Namaskar studio one Atrozit Bora Rebuhutorata Bal Cobor Lueso. Can driving license Notoka Hokolor Beta Bal Cobor Ahise Hohozote Tia Pra Lap Corribo driving license our driving license lap crossing prokia he prokia পূৰ্বতকৈ সহজ কৰি তুলিছে এতিয়া কেন্দ্ৰীয় চৰকাৰে ড্ৰাইভিং লাইসেন্স বনাবলৈ মাত্ৰ প্ৰয়োজন হ'ব আধাৰ কাৰ্ড আৰু আধাৰ কাৰ্ডৰ জৰিয়তে আপুনি বনাব পাৰিব ড্ৰাইভিং লাইসেন্স এটা ভাল খবৰ আমি এইবোৰটো জনাইছো ড্ৰাইভিং লাইসেন্স নথকা সকলৰ বাবে আহিছে ভাল খবৰ সহজতে এতিয়া লাভ কৰিব পাৰিব ড্ৰাইভিং লাইসেন্স লাভ কৰাৰ প্ৰক্ৰিয়া এতিয়া সহজ কৰিছে কেন্দ্ৰীয় চৰকাৰে কেহতিয়াকৈ নতুন নিৰ্দেশনা দিয়া হৈছে মাত্ৰ এখন আধাৰ কাৰ্ডৰ জৰিয়তে আপুনি আপোনাৰ ড্ৰাইভিং লাইসেন্স বনাব পাৰিব কেৱল আধাৰ কাৰ্ড প্ৰয়োজন হ'ব আধাৰ কাৰ্ডৰ জৰিয়তে বনাব পাৰিব ড্ৰাইভিং লাইসেন্স অনলাইন ড্ৰাইভিং লাইসেন্স লাইসেন্স নৱীকৰণ আৰু গাড়ীৰ পঞ্জীয়নত প্ৰয়োজন হ'ব আধাৰ কাৰ্ড কেৱল আধাৰ কাৰ্ডৰ জৰিয়তে এইসমূহ নথি আপুনি তৈয়াৰ কৰিব পাৰিব ভুৱা ড্ৰাইভিং লাইসেন্স আৰু আৰচি চিনাক্ত কৰিবৰ বাবে এই ব্যৱস্থা গ্ৰহণ কৰিছে কেন্দ্ৰীয় চৰকাৰে Driving license, Aadhaar card hote link kori bole. Sarkar eta paramorsh dise. Jikhokkole link kora nai teoluke link korok. Prothomote jabo lagibo eta website or kei website tu hoise sarothi poribohon.gov aru tat apuni login koribo lagibo iar pasote jikhon rajyor odhinot license ase kei rajyokhon select koribo lagibo tar pasote ekhon bishesh window open hobo aru kei window khonot goi apuni menu barot thoka apply online ot click koribo lagibo আমি জনাইছো এটা ভাল খবৰ আহিছে কেৰো জিখকলৰ ড্ৰাইভিং লাইসেন্স নাই তেওলোকৰ বাবে এই বিশেষ ভাল খবৰটো আহিছে এতিয়াৰে পৰা ড্ৰাইভিং লাইসেন্স বনাবৰ বাবে সহজ কৰি দিয়া হৈছে পূৰ্বৰ প্ৰক্ৰিয়াসমূহ সহজতে আপুনি ড্ৰাইভিং লাইসেন্স লাভ কৰিব পাৰিব কেন্দ্ৰীয় চৰকাৰে বিশেষ নিৰ্দেশনা দিছে ৰাষ্ট্ৰীয় সংবাদ মাধ্যমে বাতৰি সম্প্ৰচাৰ কৰিছে আমি দেখুৱাই আছো জি নিউজে বাতৰি সম্প্ৰচাৰ কৰিছে ৰাষ্ট্ৰীয় সংবাদ মাধ্যম জি নিউজে বাতৰি সম্প্ৰচাৰ কৰিছে আমি এই মুহূৰ্তত দেখুৱাই আছো আৰু ড্ৰাইভিং লাইসেন্স বনাবৰ বাবে কেৱল আধাৰ কাৰ্ড প্ৰয়োজন হ'ব আৰু আধাৰ কাৰ্ডৰ জৰিয়তে কেনেকৈ ড্ৰাইভিং লাইসেন্স বনাব এই কথা আমি এই মুহূৰ্তত জনাব বিচাৰিছো ড্ৰাইভিং লাইসেন্সে নহয় আপুনি অনলাইন ড্ৰাইভিং লাইসেন্সৰ উপৰিও লাইসেন্স নৱীকৰণ হওক বা গাড়ীৰ পঞ্জীয়নত এই আধাৰ কাৰ্ডে প্ৰয়োজন হ'ব আধাৰ কাৰ্ডৰ জৰিয়তে আপুনি গাড়ীৰ পঞ্জীয়ন কৰিব পাৰিব লাইসেন্স ৰিনিউ কৰিব পাৰিব আপুনি আপোনাৰ অনলাইন ড্ৰাইভিং লাইসেন্স বনাব পাৰিব আৰু এই বিশেষ ব্যৱস্থা এই কাৰণে কৰা হৈছে ভুৱা ড্ৰাইভিং লাইসেন্স আৰু আৰচি চিনাক্ত যাতে কৰিব পাৰে তাৰ এই ব্যৱস্থা গ্ৰহণ কৰা হৈছে যেটো বিভিন্ন খবৰ দেখা যায় বহু লোকৰ ড্ৰাইভিং লাইসেন্স ভুৱা হয় বা বাইকৰ বা গাড়ীৰ যি কাগজপত্ৰ থাকে নথিপত্ৰ থাকে কিয়া ভুৱা হয় গতিকে এই সমূহৰ পৰা ৰক্ষা পাবলৈ বা এই সমূহ চিনাক্ত কৰাৰ বাবে পদক্ষেপ গ্ৰহণ কৰিছে চৰকাৰে আৰু ড্ৰাইভিং লাইসেন্স আধাৰ কাৰ্ডৰ সৈতে লিংক কৰাৰ বাবে পৰামৰ্শ দিছে চৰকাৰৰ তৰফৰ পৰা প্ৰথমতে sarothi poribohon.gov.in আপুনি লগইন কৰিব লাগিব ড্ৰাইভিং লাইসেন্সৰ বাবে আমি জনাই আছো যে ড্ৰাইভিং লাইসেন্সৰ বাবে এটা বিশেষ ৱেবছাইট দিয়া হৈছে এই ৱেবছাইটটো হৈছে sarothi poribohon.gov গৈ আপুনি লগইন কৰিব লাগিব তাৰ পাছতে আপুনি যিখন ৰাজ্যৰ হয় বা আপোনাৰ কোনখন ৰাজ্যৰ অধীনত আপোনাক ড্ৰাইভিং লাইসেন্স প্ৰয়োজন সেই ৰাজ্যখন আপুনি চিনাক্ত কৰিব লাগিব তাৰ পাছতে এখন উইন্ডো ওপেন হ'ব তাত থকা মেনু বাৰত আপুনি গৈ এপ্লাই অনলাইনত ক্লিক কৰিব লাগিব আৰু এপ্লাই অনলাইনত ক্লিক কৰাৰ পাছত আপুনি সাৰ্ভিস অন ড্ৰাইভিং লাইসেন্সত ক্লিক কৰিব লাগিব আমি জনাইছো এপ্লাই অনলাইনৰ পাছত আপুনি সাৰ্ভিসেস অন ড্ৰাইভিং লাইসেন্সত আপুনি ক্লিক কৰিব লাগিব তাৰ পাছতে আপোনাক যিসমূহ তথ্য বিচাৰে সেই তথ্যসমূহ আপুনি দিব লাগিব তাত আধাৰ কাৰ্ড বিচাৰিব আপোনাৰ যিখন লাৰ্নাৰ লাইসেন্স আছে সেই লাৰ্নাৰ লাইসেন্সৰ নম্বৰ বিচাৰিব আপুনি সেই লাৰ্নাৰ লাইসেন্সৰ নম্বৰ বা আধাৰ কাৰ্ডৰ নম্বৰ আপুনি তাত সন্নিবিষ্ট কৰিব লাগিব তাৰ পাছতে আপুনি কন্টিনিউ বুটামত ক্লিক কৰিব লাগিব আৰু ইয়াৰ পাছতে প্ৰসিড বুলি এটা অপচন আহিব সেই প্ৰসিডত আপুনি ক্লিক কৰিব লাগিব তাৰ পাছতে আধাৰ নম্বৰ আৰু আপোনাৰ যেটো ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ থাকিব আপুনি যেটো মোবাইল নম্বৰ ফৰ্মখন ফিলআপ কৰোতে দিব সেই মোবাইল নম্বৰত এটা ওটিপি আহিব সেই ওটিপি আপুনি দিব লাগিব আৰু ওটিপি দিয়াৰ পাছতে আধাৰৰ সৈতে ড্ৰাইভিং লাইসেন্স লিংক হ'ব আমি এটা খবৰ জনাইছো যে কেনেকৈ ড্ৰাইভিং লাইসেন্সৰ সৈতে আধাৰ লিংক কৰিব যেটো কেন্দ্ৰীয় চৰকাৰে ড্ৰাইভিং লাইসেন্সৰ সৈতে আধাৰ লিংক কৰাৰ বাবে এতিয়া নিৰ্দেশনা দিয়া হৈছে আৰু ভুৱা যিকোনো ড্ৰাইভিং লাইসেন্স আছে সেই ড্ৰাইভিং লাইসেন্সৰ ৰমৰমিয়া বেহা বন্ধ কৰাৰ বাবে এই নিৰ্দেশনা দিয়া হৈছে কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা আমি পুনৰ এবাৰ সেই খবৰ জনাইছো যে ড্ৰাইভিং লাইসেন্স নথকা সকলৰ বাবে এটা ভাল খবৰ আহিছে সহজতে এটা ড্ৰাইভিং লাইসেন্স লাভ কৰিব পাৰিব তাৰ বাবে আপোনাক প্ৰয়োজন হ'ব কেৱল মাত্ৰ আধাৰ কাৰ্ড আৰু সহজতে ড্ৰাইভিং লাইসেন্স লাভ কৰাৰ প্ৰক্ৰিয়া ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা দিয়া হৈছে আৰু আধাৰ কাৰ্ডৰ জৰিয়তে ড্ৰাইভিং লাইসেন্স বনাব পাৰিব। তাৰ উপৰিও অনলাইন ড্ৰাইভিং লাইসেন্স লাইসেন্স নবীকৰণ গাড়ীৰ পঞ্জীয়ন প্ৰযোজ্য হ'ব আৰু কেৱল আধাৰ কাৰ্ডৰ জৰিয়তে এইসমূহ আপুনি কৰিব পাৰিব। আৰু আপুনি আপোনাৰ আধাৰ কাৰ্ডৰ সৈতে ড্ৰাইভিং লাইসেন্স লিংক কৰিব লাগিব। সেই নিৰ্দেশ ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰৰ পৰা দিয়া হৈছে, এটা গুৰুত্বপূৰ্ণ নিৰ্দেশ দিয়া হৈছে। এটা ভাল খবৰ এই মুহূৰ্তত জনাইছোঁ যে দুটা খবৰ আহিছে। প্ৰথম কথাটো হ'ল ড্ৰাইভিং লাইসেন্স নথকাসকলৰ বাবে এটা ভাল খবৰ আহিছে। দ্বিতীয় কথাটো হৈছে যিসকলে ড্ৰাইভিং লাইসেন্স আধাৰ সৈতে লিংক কৰা নাই তেওঁলোকক আধাৰ সৈতে ড্ৰাইভিং লাইসেন্স লিংক কৰিবলৈ পৰামৰ্শ দিছে। সাৰথি পৰিবহণ .gov.ত লগ ইন কৰিবলৈ কোৱা হৈছে আৰু তাত গৈ আধাৰৰ সৈতে ড্ৰাইভিং লাইসেন্স লিংক কৰিবলৈ নিৰ্দেশ দিয়া হৈছে। সেই সাৰথি পৰিবহণ .gov.ত আপুনি অনলাইন ড্ৰাইভিং লাইসেন্সৰ বাবে এপ্লাই কৰিব পাৰিব।